কংগ্ৰেছ দলটো দেশৰ অন্য ঠাইৰ লগতে আমাৰ ৰাজ্যখনতো দীঘলীয়া দিন ক্ষমতাত আছিল স্বাধীনতাৰ পিছৰ দশককেইটাত কংগ্ৰেছ দীঘলীয়া সময় ক্ষমতাত থকাৰ কাৰণেই আজি ৰাজ্যখন দেশৰ অন্য ৰাজ্যৰ তুলনাত বহুত পিছ পৰি গ'ল আৰু এনে কেতবোৰ সমস্যা তেওঁলোকে সৃষ্টি কৰি গ'ল সমস্যা সমাধানৰ পৰিৱৰ্তে যিবিলাকৰ বাবে আজিও অসমৰ জনসাধাৰণ অসমৰ খিলঞ্জীয়া মানুহে শংকাত দিন কটাবলগীয়া হৈছে আজি ধৰক কংগ্ৰেছ ক্ষমতাত থাকোঁতেই কেইবাখনো নতুন নতুন ৰাজ্য সৃষ্টি হ'ল আৰু সীমা সমস্যা তেতিয়াই যদি ঠিক কৰি দিলেহেঁতেন যে বাউণ্ডেৰীটো এনেকুৱা এনেকুৱা হ'ব তেতিয়াহ'লে মাজে মাজে যিবিলাক ঘটনা সংঘটিত হয় আজি মই য'ত থিয় হৈ আছোঁ সোণাৰীতে ইয়াত অৰুণাচল বৰ্ডাৰ আছে ইয়াতো বিভিন্ন সময়ত তেনেধৰণৰ ঘাট প্ৰতিঘাত আৰু যাৰ কাৰণে সা সম্পত্তি বিনষ্ট হয় মানুহৰ জীৱন হানি হয় এইবিলাক কথাৰ উপৰিও আপোনালোকে জানে যে কংগ্ৰেছে বিদেশী আনিলে ভোট বেংক তেওঁলোকৰ মজবুত কৰিবৰ কাৰণে যাৰ ফলস্বৰূপে অসম আন্দোলন হ'ল বা মানুহ আজিও এতিয়াও শংকামুক্ত নহয় কাৰণ এবন ইনক্ৰিজ জনসংখ্যাৰ আমি প্ৰত্যক্ষ কৰোঁ কাৰণ চুবুৰীয়া ৰাষ্ট্ৰ বাংলাদেশৰ পৰা হোৱা প্ৰবজনৰ কাৰণেই চুক্তি করলে চুক্তি রূপায়ণের কারণে কোনো ব্যবস্থা গ্রহণ নকলে যখন উদ্বিগ্ন আৰু এইখিন কাম বর্তমান সরকারে এটা ক্ষীপ্রগতি করবলে আরম্ভ করেছে